আসসালামু আলাইকুম, নমস্কাৰ। মই শাহিদ, আপুনি চাই আছে দ্য ইউনিক অসমীয়া। আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকৰ সৈতে আলোচনা কৰিম সুৰেণ দাস কলেজত পি জি এডমিশ্যনৰ বিষয়ে। ইতিমধ্যে সুৰেণ দাস কলেজৰ পি জি এডমিশ্যনৰ ন'টিফিকেশ্যন প্ৰকাশ পাইছে, গতিকে আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকৰ সৈতে আলোচনা কৰিম যে সুৰেণ দাস কলেজত কি কি ডিপাৰ্টমেণ্টত পি জি আপুনি এডমিশ্যন ল'ব পাৰিব, তাতে ছিট কিমান আছে, অনলাইন এপ্লাই কেতিয়া ষ্টাৰ্ট হ'ব, অনলাইন এপ্লাই লাষ্ট ডেট কিমান, মেৰিট লিষ্ট কেতিয়া প্ৰকাশ পাব, এডমিশ্যন কেতিয়া হ'ব, কেনেকৈ অনলাইন এপ্লাই কৰিব, এই গোটেই কথাখিনি আপোনালোকক আজিৰ এইটো ভিডিঅ'ত জনাম। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে চাই থাকিব। আৰু যদি আপোনালোকে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই নাইবা মোৰ চেনেললৈ আপুনি নতুন আহিছে, তেতিয়াহ'লে এতিয়াই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিয়ক, যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগেই আপোনালোকে ন'টিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে। এতিয়া হওক, কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। প্ৰথমতে আপোনালোকক সুৰেণ দাস কলেজৰ পি জি এডমিশ্যনৰ যি অফিচিয়েল ন'টিছ আছিলে সেই ন'টিছখন আপোনালোকক দেখুৱাই ল'ম। আৰু ন'টিছখনত কি কি লিখিছে গোটেইখিনি আপোনালোকৰ লগত আজিৰ এইটো ভিডিঅ'ত মই শ্বেয়াৰ কৰিম। তো প্ৰথমতে মই ন'টিছখন ডাউনলোড কৰি লওঁ আৰু ন'টিছখনত কি কি লিখিছে তাৰপিছত সেইখিনি আলোচনা কৰোঁ। আহক, এয়া হ'ল সুৰেণ দাস কলেজৰ পি জি এডমিশ্যনৰ অফিচিয়েল ন'টিছ। ইয়াতে লিখিছে আপোনালোকে কি কি প্ৰগ্ৰামত এম এ এডমিশ্যন ল'ব পাৰিব। আৰু সেয়া হ'ল পলিটিকেল ছায়েন্স, অৰ্থাৎ সুৰেণ দাস কলেজত মাত্ৰ এটা ডিপাৰ্টমেণ্টতেই আপুনি পি জি কৰিব পাৰে, সেয়া হ'ল এম এ ইন পলিটিকেল ছায়েন্স। আৰু এইটো কোৰ্ছ ছেল্ফ ফাইনেন্সড কোৰ্ছ হয়, অৰ্থাৎ ইয়াতে কোনো ফ্ৰী এডমিশ্যনৰ ব্যৱস্থা নাই, আপোনালোকে গোটেই এডমিশ্যন ফিজ ছেমিষ্টাৰ ফিজবিলাক পে' কৰি থাকিব লাগিব। আৰু কিমান ফিজ হয় ইয়াতে লিখা নাই, হয়তো মেৰিট লিষ্ট প্ৰকাশ পালে তাতে আপোনালোকে পাই যাব। ইয়াতে টোটেল ছিট আছে 30টা, অৰ্থাৎ এম এ পলিটিকেল ছায়েন্সত টোটেল ছিট আছে 30টা, তাতে ৰিজাৰ্ভেশ্যন থাকিব, গতিকে ৰিজাৰ্ভেশ্যন গুচি গৈ পেলাই 10-15 মান থাকিব লাগে জেনেৰেলৰ কাৰণে। অনলাইন এপ্লাই ষ্টাৰ্ট হৈছে 29 জুলাই তাৰিখৰ পৰা আৰু অনলাইন এপ্লিকেশ্যনৰ লাষ্ট ডেট হ'ল 3 আগষ্ট তাৰিখ। আৰু মেৰিট লিষ্ট কেতিয়া প্ৰকাশ পাব, এডমিশ্যন আৰু ফিজ ষ্ট্ৰাকচাৰ কেতিয়া প্ৰকাশ পাব, সেয়া পৰৱৰ্তী সময়ত ৱেবছাইটত জনাই দিব। মই অফিচিয়েল ৱেবছাইটটো এইটো ভিডিঅ'ৰ ডিছক্ৰিপশ্যন বক্সত দি দিম, তাৰপৰা আপোনালোকে অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে মেৰিট লিষ্টটো চেক কৰিব পাৰিব। আৰু এইটো কোনটো ৱেবছাইটত যাব লাগিব, এইটো ৱেবছাইটটো দিয়া হৈছে https://dcs.sdcollege.co.in/login। মই এইটো লিংকো ডিছক্ৰিপশ্যন বক্সত দি থৈ দিম। আৰু আপোনালোকে যদি বাকী ইনফৰ্মেশ্যনবিলাকত আপডেট হৈ থাকিব বিচাৰে, তেতিয়াহ'লে সুৰেণ দাস কলেজৰ অফিচিয়েল ৱেবছাইট www.surendaskollege.co.in ৱেবছাইটটো ভিজিট কৰিব পাৰে। আৰু যিকোনো সহায়ৰ বাবে আপোনালোকে এই দুটা কণ্টেক্ট নাম্বাৰত কণ্টেক্ট কৰিব। চ' এইখিনি ইয়াতে দিয়া হৈছিল, এতিয়া মই দেখুৱাম যে আপোনালোকে অনলাইন এপ্লাই কেনেকৈ কৰিব। তাৰ কাৰণে মই এইটো কপি কৰি লৈছোঁ আৰু এইটো কপি কৰি লৈ মই ক্ৰমত যাম। ক্ৰমত গ'লে মই আপোনালোকক দেখুৱাইছোঁ আৰু এই লিংকটো আপোনালোকে ডিছক্ৰিপশ্যন বক্সত পাই যাব। চ' চিন্তা কৰিবলৈ একো নাই। চ' ইয়াতে অহাৰ পিছত ইয়াতে দেখা পাইছে এইটো লগইন ছিষ্টেম দেখাইছে। চ' লগইন ছিষ্টেমত ইয়াতে আহিলে নহ'ব, কাৰণ যিহেতু ৰেজিষ্টাৰ কৰা নাই, চ' মই বেলেগকে দেখুৱাই আছোঁ। প্ৰথমতে আপোনালোকে সুৰেণ দাস কলেজৰ যিটো অফিচিয়েল ৱেবছাইট তাতে আপোনালোকে যাব। ৱেবছাইটৰ অফিচিয়েল ৱেবছাইটৰ লিংকটো ডিছক্ৰিপশ্যন বক্সত দি থৈ দিছোঁ অলৰেডি। চ' ইয়াতে অহাৰ পিছত আপোনালোকে এইটো যি ৱেবছাইট, এইটো ৱেবছাইটত আহিলে ক'ৰবাত নহয় ক'ৰবাত আপোনালোকে অনলাইন এপ্লাই কৰাৰ যি পৰ্টেল সেয়া পাই যাব। মই বিচাৰি উলিয়াই আপোনালোকক দেখুৱাইছোঁ ক'ত আছে সেইটো। চ' এইটো ৱেবছাইটত আহিলে তললৈ যদি আহে তেতিয়াহ'লে ইয়াতে কুইক লিংকছ দেখা হৈছে, তাত হ'ল অনলাইন এডমিশ্যন। অনলাইন এডমিশ্যন ওপৰত এটা মানুহৰ নিচিনা প্লাছ দিছে, তাতে আপুনি ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ পিছত এনেকৈ এটা ৱেবছাইট খোল খাব আৰু ইয়াতে অহাৰ পিছত আপোনালোকে ৰেজিষ্টাৰ হিয়াৰত ক্লিক কৰিব। ৰেজিষ্টাৰ হিয়াৰত ক্লিক কৰি আপোনাৰ নাম, কণ্টেক্ট নাম্বাৰ, ইমেইল আৰু পাছৱৰ্ড দি, পাছৱৰ্ড দুটা লাষ্টৰ দুটাত একে পাছৱৰ্ড দি আপুনি ছাবমিট কৰিব। যেতিয়া হৈ যাব তাৰপিছত আপুনি ইয়াতে আকৌ আহি লগইনত ক্লিক কৰিব। লগইনত ক্লিক কৰি আপোনাৰ কণ্টেক্ট নাম্বাৰ পাছৱৰ্ড দি ছাবমিট কৰি দিব, তাৰপিছত আপুনি আপোনাৰ ফৰ্ম ফিল আপটো কৰিব পাৰিব। চ' এইখিনি আছিলে সুৰেণ দাস কলেজৰ পি জি এডমিশ্যনৰ ইনফৰ্মেশ্যনৰ লগতে পি জি এডমিশ্যনৰ কাৰণে কেনেকৈ এপ্লাই কৰিব সেয়া দেখুৱালোঁ। যদি এডমিশ্যন সম্বন্ধে কিবা সুধিবলগীয়া থাকে তেতিয়াহ'লে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে, নাইবা ডিছক্ৰিপশ্যন বক্সত দিয়া ছ'চিয়েল মিডিয়া আইডিসমূহৰ
লিংকত ক্লিক কৰি মোক মেছেজ দিব পাৰে। আৰু মেছেজ দিয়াৰ আগতে আপুনি নিশ্চিত হৈ ল'ব যাতে আপুনি ফ্ৰেণ্ড ৰিকুৱেষ্ট পঠিয়াইছে নাইবা আপুনি মোক ফ'ল' কৰি লৈছে, নহ'লে আপোনাৰ মেছেজবিলাক নাপাম। লগতে এইবিলাক PDF ফাইলছ, মেৰিট লিষ্ট, এই ইনফৰ্মেশ্যনবিলাক আপডেটেড হৈ থাকিবলৈ ডেছক্ৰিপশ্যন বক্সত দিয়া টেলিগ্ৰাম গ্ৰুপত বা টেলিগ্ৰাম চেনেলত জইন হৈ ল'ব, তাতেও আপোনালোকে এই ইনফৰ্মেশ্যনবিলাক পাই থাকিব। গতিকে ভিডিঅ'টো শেষলৈ স্কিপ নকৰাকৈ চাই থকাৰ কাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ। জয় আই অসম, জয় হিন্দ। সাগৰতে কিমান পানী কোনোবাই জানো জুখিছেনে, আকাশতে কিমান তৰা কোনোবাই বাৰু লিখিছেনে, সাগৰতে কিমান পানী কোনোবাই জুখিছেনে, আকাশতে কিমান তৰা কোনোবাই লিখিছেনে। লিখিব জুখিব নোৱাৰা মৰম চিন্তামণি, মোৰ বুকু আছে ভৰি নাযাবা দে পাহৰি, মোৰ বুকু আছে ভৰি নাযাবা দে পাহৰি। ভাঙো ভাঙো।